জটিল রোগত আক্রান্ত তিতাপুরৰ প্ৰীতি শিক্ষা গগৈ নামৰ এগৰাকী ছাত্ৰী বিগত চাৰি মাহে বিছনাখনে একমাত্ৰ ভৰসা পঞ্চম শ্ৰেণী ছাত্ৰীগৰাকী উন্নত চিকিৎসাৰ বাবে মুখ্যমন্ত্ৰীৰ পৰা সহায় বিচাৰিলে প্ৰীতি শিক্ষাই তিতাপুৰ গৰগুৰি মৰাণগাঁও ৰাজু গগৈৰ কন্যা প্ৰীতি শিক্ষা গগৈ উন্নত চিকিৎসাৰ বাবে প্ৰয়োজন ধনৰ কিন্তু দিন হাজিৰা কৰা দৰিদ্ৰ সীমাৰ খাটলৰ পৰিয়ালটোৰ বাবে এতিয়া এয়া অসম্ভৱ হৈ পৰিছে আৰু আমাক এই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক শশাংক দত্তই এতিয়া উপস্থিত আছো তিতাপুৰ গড়গুৰি অঞ্চলত গড়গুৰি দুই নং মৰাণগাঁৱত আছোঁ দেখুৱাব বিচাৰিছোঁ এটা বিশেষ পৰিৱেশ এটা বিশেষ ঘটনা মোৰ সতীৰ্থ সাংবাদিক বিকি হোজনে দেখুৱাব এইগৰাকী হৈছে সন্মানী প্ৰীতি শিক্ষা গগৈ তিতাপুৰ কনচেপ্ট শিক্ষা প্ৰতিষ্ঠানত পঞ্চম শ্ৰেণীৰ অধ্যয়নত এইগৰাকী ছাত্ৰী এতিয়া এটা জটিল ৰোগত আক্ৰান্ত হৈ আছে বিগত প্ৰায় তিনি মাহৰ আগৰ পৰা তেওঁ এটা জটিল ৰোগত আক্ৰান্ত হৈ আছে এই ৰোগৰ বাবে আজি বিদ্যালয়লৈ ছাত্ৰীগৰাকী যাব পৰা নাই ঘৰতে বহি থাকিব লগা হৈছে দিনটোৰ যথেষ্ট সময় তেওঁ বিচনাতে আবদ্ধ হৈ থাকিব লগা পৰিলক্ষিত হৈছে যিহেতুকে পৰিয়ালটো যথেষ্ট দুৰ্বল আৰ্থিকভাৱে দুৰ্বল পৰিয়াল ৰাজ পিতৃ ৰাজু গগৈ মাতৃ ৰীতিমা গগৈ আচলতে পৰিয়ালটো এটা দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়াল তেওঁলোকে চিকিৎসাৰ বাবে ছাত্ৰীগৰাকীক চিকিৎসা পদ্ধতি নিবৰ বাবে যথেষ্ট কষ্ট স্বীকাৰ কৰিবলগীয়া হৈছে গা বেয়া কিমান দিন বা গা বেয়া আৰু তুমি কি ক'বা এতিয়া গতিকে এটা দুখৰ মুহূৰ্ত ছাত্ৰীগৰাকী কান্দনাত তেওঁ আচলতে চিন্তাত পৰিছে আৰু চিকিৎসাৰ বাবে তেওঁ বিদ্যালয় যোৱা আছে আশা আছে আৰু বিদ্যালয়ত তেওঁ পুনৰ নিজৰ সতীত্বৰ সৈতে পাঠদান পাঠগ্ৰহণত অংশগ্ৰহণ কৰাৰ এটা মন লৈ আছে গতিকে এই মুহূৰ্তত আমি তেওঁ পিতৃক লগ পাইছোঁ পিতৃ ওচৰলৈ আহিছোঁ আপোনাৰ ছোৱালীজনী যিহেতুকে এটা ৰোগত আক্ৰান্ত হৈ আছে কেনেকুৱা ধৰণৰ চিকিৎসা কৰিছে ক'ত ক'ত কৰিছে আৰু ডাক্তৰে এতিয়া কি পৰামৰ্শ দিছে আমি তেওঁ প্ৰথমে 30-3 যোৰহাট এইখন আপোনাৰ মিছনত ভৰ্তি কৰিছিলোঁ ভৰ্তি কৰাৰ পিছত তেখেতে ছদিন ৰাখি ৰিলিজ দিলে ৰিলিজ দিয়াৰ পিছত আহি ভাল নাপালোঁ আমি আকৌ ডিব্ৰুগড় আদিত্যত ভৰ্তি কৰিলোঁগৈ আদিত্যটো প্ৰায় 16 দিন থাকিলোঁ তেতিয়া তাতে ধৰা পৰিছে বেমাৰটো যে SLE আৰু SLE বিভাগ টুৱেন আমি তাত ডিব্ৰুগড়ত নাই আকৌ আমি আহি ঘৰত আহিলোঁ ঘৰত আহি হঠাতে সেইদিনা তাই মানে নাপায় দুৰ্বল হৈ পৰিলে একেবাৰে উশাহ নিশাহ বন্ধ হ'ল আমি যোৰহাট JMCত ভৰ্তি কৰিলোঁগৈ তাত 5 দিন আপোনাৰ ICUত থ'লে এতিয়া আহি আমাক ৰেফাৰ কৰিছে গুৱাহাটী JMCলৈ কিন্তু তাত এতিয়া SLE বিভাগৰ গম পাইছোঁ ডক্টৰ ক'ৰবাত ছুটীত গৈছে এতিয়া তাকে আমি কি কৰোঁ আমিতো নিৰুপায় হৈ পৰিছোঁ এতিয়া মানে আমি